Hello students, আজি মই MS Excel আৰু এটা টপিক লৈ উপস্থিত হৈছোহি। আজি আমি এই ভিডিঅ'টিত সাবটোটেল কেনেকৈ উলিয়াব পাৰি সেই বিষয়ে শিকিম। ইয়াতে মই এটা সেলস ৰেকৰ্ডছ বুলি এটা টেবুল বনাইছো। সো ইয়াৰ ওপৰত আমি কিছুমান ফিল্ডৰ আমি ওপৰত বেস কৰি আমি সাবটোটেল উলিয়াম। সো সাবটোটেলৰ সহায়ত আমি কি কাম কৰিব পাৰো চাই লওঁ। যে সাপোজ এই টেবুলৰ পৰা মই যদি ইয়াতে মই সেলস এক্সিকিউটিভ কেইজনমানৰ নাম দিছো আৰু তেওঁলোকৰ month wise sales কিমান জেনাৰেট হৈছে মই এইখিনি ডাটা ভৰাইছো। এতিয়া সাপোজ মোৰ লাগে যে অক্টোবৰ মাহত টোটাল সেলস কিমান হৈছে বা নৱেম্বৰ মাহত টোটাল সেল কিমান হৈছে, তো তাৰ সেই হিচাপত মই সাবটোটেল উলাম। তো তাৰ বাবে যেটো ফিল্ডৰ ওপৰত আমি কি কৰিব লাগিব, যেটো ফিল্ডৰ ওপৰত আমি সাবটোটেল উলিয়াব বিচাৰিছো সেই ফিল্ডটো আমি সৰ্টিং কৰি ল'ব লাগিব। এতিয়া মই মেইনলি মান্থৰ ওপৰত কৰিব বিচাৰিছো যে মান্থ ওয়াইজ সেলস কিমান আছে টোটাল সাবটোটেল উলাম মান্থৰ ওপৰত বেস কৰি পেলে। সো যেটো ফিল্ডৰ ওপৰত বেস কৰি পেলে আমি সাবটোটেল উলাম সেই ফিল্ডটো আমি সদায় সৰ্টিং কৰি ল'ব লাগিব আগতে। যদি মই কৰিলো হয় যে ইয়াতে মই কেইজন মানুহ সাপোজ ৰমেশৰ, এটা যদি মই ৰমেশৰ প্ৰত্যেকটো মাহৰ যদি মই সেলসৰ ৰেকৰ্ড ভৰালো হয়, তেতিয়া আৰু মই যদি চালো হয় যে ৰমেশৰ টোটাল সেল কিমান হৈছে গোটেই কেইটা মাহত, তেতিয়া মই কি কৰিলো হয় এই সেলস এক্সিকিউটিভ নামৰ কেটা মই সৰ্টিং কৰিলো হয়। কিন্তু ইয়াতে যেটো মই সেলস এক্সিকিউটিভ হিচাপে নকৰো, মই মান্থ ওয়াইজ হিচাপে কৰিম যে অক্টোবৰৰ টোটাল সেলস কিমান হৈছে, নৱেম্বৰৰ টোটাল সেলস কিমান হৈছে, এই কাৰণে মই মান্থটোক সৰ্টিং কৰি ল'ব লাগিব। আশা কৰিছো এইখিনি কনসেপ্ট বুজি পাইছা। সো মই আৰু এটা টেবুল দেখাম য'ত আমি নামত মই ইয়াতে আৰু এখন টেবুল থৈছো, ইয়াতে মই নামত আমি সৰ্টিং কৰিম। হেতু কেছটো বেলেগ আকৌ আমি কেনেকৈ তাৰে সাবটোটেল উলাম হেতুও দেখাম। সো আগতে মই এটু দেখাই লৈছো মই মান্থ ওয়াইজ কৰিম, সেই কাৰণে মই কি কৰিম সৰ্টিং কৰিব লাগিব। আৰু তাৰ বাবে গোটেই টেবুলটো মই সিলেক্ট কৰিম আৰু ডাটা টেবত থকা শৰ্ট অপশনত ক্লিক কৰিম আৰু ইয়াতে শৰ্ট বাই যেটো বক্স আছে ইয়াতে মই মান্থটো সিলেক্ট কৰিম, যেহেতু মই মান্থটো সৰ্টিং কৰিব লাগিব। A to Z কৰিলো। এতিয়া মোৰ মান্থ ইয়াতে সৰ্টিং হৈ গল, মোৰ নৱেম্বৰবোৰ একেলগে আহি গল আৰু অক্টোবৰবোৰ একেলগে আহি গল। এতিয়া মোৰ সাবটোটেল উলাব পাৰিম। আৰু সাবটোটেল উলাবৰ বাবে মই কি কৰিম টেবুলটো আকৌ সিলেক্ট কৰিম, আকৌ সিলেক্ট কৰি ডাটা টেবত থকা ইয়াতে লাষ্ট ৰাইট সাইডৰ যেটো অপশন তে সাবটোটেলত মই ক্লিক কৰিম। সাবটোটেলত ক্লিক কৰাৰ লগে লগে ইয়াতে এটা উইন্ডো ওপেন হ'ব আৰু ইয়াতে আমি এড ই চেঞ্জ ইন কোনটো চেঞ্জ মাহত আমি কি কৰিম, আমি মাহটো যেটো মাহৰ ওপৰত বেস কৰি পেলে আমি কৰিম। সব প্ৰত্যেক মাহৰ কাৰণে আমি কি কৰিম সেলস কিমান জেনাৰেট হৈছে এটো চাব লাগে, চেঞ্জ টু মাহত হয়। সো মান্থ সিলেক্ট কৰিম, সেলস এক্সিকিউটিভ নহয়। আৰু আমি টোটালটো উলাব লাগে যে কিমান সেলস হৈছে, সেইকাৰণে সাম ফাংশনটো মই সিলেক্ট কৰিম, এতে অলৰেডি সাম আছে। আৰু আমি টোটালটো কোড উলাব লাগিব যে প্ৰত্যেকটো সেলস ফিল্ডৰ তলে তলে আমাৰ কি হ'ব টোটালটো আহি যাব, প্ৰত্যেকটো মাহৰ এগেইনষ্টৰ টোটাল সেলস আহি যাব। সেলসটো সিলেক্ট কৰিলো আৰু মই ওকে কৰি দিলো। এতিয়া দেখিবলৈ পাইছা যে নৱেম্বৰ টোটালটো আহিছে, ইয়াতে নৱেম্বৰ টোটাল আহিছে আৰু নৱেম্বৰৰ টোটাল সেলস কিমান হৈছে ইয়াতে আমাৰ টোটালটো দেখাইছে আৰু অক্টোবৰ টোটালৰ সেলসটো ইয়াতে দেখাইছে। আৰু গ্ৰ্যান্ড টোটাল মিন্স নৱেম্বৰ টোটাল আৰু অক্টোবৰ টোটালটো মিলাই পেলে ইয়াতে হৈছে আমাৰ টোটাল যেটো 1,75,000। সো ইয়াতে গ্র্যান্ড টোটালটো ওলাইছে। সো এই ধৰণে আমি কি কৰিব পাৰো, যিকোনো এটা পাৰ্টিকুলাৰ ফিল্ডৰ ওপৰত বেস কৰি আমি সাবটোটেল উলাব পাৰো। যেটো ফিল্ডৰ ওপৰত বেস কৰি আমি সাবটোটেল উলাম সেই পাৰ্টিকুলাৰ ফিল্ডৰ খিনি আমি কি কৰিব লাগিব সৰ্টিং কৰিব লাগিব যিকোনো এটা অৰ্ডাৰত। সো এইটো হল আমাৰ আমি এইটো কৰিলো। এতিয়া নেক্সট আৰু এটা টেবুল মই দেখাইছো য'ত মই ষ্টুডেন্টছৰ এটেন্ডেন্স ৰেকৰ্ডছ ভৰাইছো। ইয়াতে কিছুমান ষ্টুডেন্টৰ মই নাম আছে, যেনে এটা পাৰ্টিকুলাৰ ষ্টুডেন্ট বিবেকৰ নৱেম্বৰত আছিল প্ৰেজেন্ট 21 ডেজ, আকৌ বিবেকৰ অক্টোবৰৰ প্ৰেজেন্ট আছিল 18। এতিয়া মই চাব বিচাৰিছো নাম ওয়াইজ চাম মই যে বিবেকৰ দুটা মাহত কিমান প্ৰেজেন্ট আছিল, ৰিনাৰ দুটা মাহত প্ৰেজেন্ট আছিল, যেহেতু মই 2 মাহৰে ভৰাইছো। তোমালোকে যিমান ৰেকৰ্ড মই সৰুকে টেবুল এটা বনাইছো, সো যিমান ডাঙৰ টেবুল নহওক কি আমি এনেকৈ সাবটোটেল ইউজ কৰি পেলে আমি উলাব পাৰো ভ্যালুজ। সো ইয়াতে মই প্ৰত্যেকটো ষ্টুডেন্টৰ দুটা মাহৰ মই ডেজ নাম্বাৰ অফ ডেজ প্ৰেজেন্ট ভৰাইছো। সো মই এতিয়া কি কৰিব লাগিব, মই যেটো নেমৰ ওপৰত বেস কৰি পেলে মই টোটাল ভ্যালুটো উলাম ডেজ প্ৰেজেন্ট, সেই কাৰণে মই নেমটো যেটো ষ্টুডেন্ট নেম যেটো ফিল্ড এটো মই সৰ্টিং কৰি ল'ব লাগিব। এবাৰ মই মান্থক নকৰো কাৰণ মই নেম ওয়াইজ প্ৰত্যেকটো নামৰ মই টোটালটো উলাব বিচাৰিছো যে কিমান ডেজ প্ৰেজেন্ট গোটেই মাহটো মিলি। সেইভাবে মই কি কৰিম মাহটোক মই সৰ্টিং কৰিম। আৰু মাহ সৰ্ট কৰাৰ কাৰণে আমি জানো গোটেই টেবুলটো আমি সিলেক্ট কৰিব লাগে আৰু ডাটা টেবত থকা শৰ্ট অপশনত মই ক্লিক কৰিলো।
এবাৰ মই এটা short by month নহয় short by মই কি দিম students name যেহেতু মই ষ্টুডেন্টৰ নাম কেইটা sorting কৰিব লাগে যিকোনো অৰ্ডাৰত মই a to z এ ৰাখিলো ইয়াতে z to a পাৰি মই a to z এ ৰাখিছো sorting কৰিছো সো মই ওকে কৰি দিলো এটা দেখিবলৈ পাইছা বিবেকৰ খিনি গুটে একেলগে আহিছে বিবেক আৰু ৰীনা ৰীনা ৰোহিত ৰোহিত সো এতিয়া মই কি কৰিম টোটাল কৰিম বিবেকৰ টোটাল ডেজ প্ৰেজেন্ট কিমান ৰীনাৰ টোটাল কিমান আহিব ৰোহিতৰ টোটাল আহিব দুটা মাহ মিলে অ্যাটেন্ডেন্স এতিয়া আমি সাব টোটাল কৰিম sorting হৈ গল এটা সাব টোটাল কৰাৰ বাবে আকৌ টেবুলটো সিলেক্ট কৰিব লাগিব আৰু ডাটা টেবত থকা সাব টোটাল অপচন যেটো আছে এটা সাব টোটাল যেটো অপচন আছে আমি এটো সিলেক্ট কৰিব লাগিব আকৌ মই দেখাই দিছো এটা সাব টোটাল যেটো অপচন সাব টোটাল অপচনটো আমি সিলেক্ট কৰিম সো এটা ক্লিক কৰি ললো এট ই চেঞ্জ ইন কোড আমি চেঞ্জ হ'ব যে ষ্টুডেন্ট নামত আমাৰ চেঞ্জ হ'ব সো এটা ষ্টুডেন্ট নামটো আছিল মই ষ্টুডেন্ট নামটো দিলো আৰু কি কৰিব লাগে আমাৰ সাম কৰিব লাগে আৰু আমাৰ কোড প্লাস হ'ব লাগে ডেজ প্ৰেজেন্টৰ তলে তলে আমাৰ প্লাসটো হ'ব লাগে কাৰণ এটো সিলেক্ট কৰিলো আৰু ওকে ক্লিক কৰিলো এতিয়া দেখিবলৈ পাইছা যে এই টেবুলত বিবেকৰ টোটালটো ওলাইছে যে কিমান 39 ডেজ প্ৰেজেন্ট আছিল অক্টোবৰ আৰু নৱেম্বৰ মিলি ৰীনাৰ টোটাল আহিছে নৱেম্বৰ আৰু অক্টোবৰ মিলি 44 আৰু ৰোহিতৰ টোটালটো আহিছে অক্টোবৰ আৰু নৱেম্বৰ মিলি 42 ডেজ আৰু গ্ৰ্যান্ড টোটাল মিন্স বিবেকৰ টোটাল ৰীনাৰ টোটাল আৰু ৰোহিতৰ টোটালটো মিলি আমাৰ টোটাল 125 ডেজ প্ৰেজেন্ট আহিছে সো এই ধৰণে আমি কি কৰিব পাৰো যিকোনো ফিল্ড এটাৰ ওপৰত বেস কৰি পেলে আমি সাব টোটাল উলাব পাৰো আৰু যেটো ফিল্ডৰ ওপৰত বেস কৰি আমি সাব টোটাল উলাব বিচাৰো সেই পাৰ্টিকুলাৰ ফিল্ডৰ ভ্যালু খিনি আমি সৰ্টিং কৰি লব লাগিব সৰ্টিং নকৰাকে আমি সাব টোটাল উলাব নোৱাৰো ইয়াতে তোমালোকে তিনিটা বাটন দেখিবলৈ পাইছা 1 2 3 এটা নাম্বাৰ 1 ত ক্লিক কৰিলে আমি কি দেখা পাম বা কি ডিসপ্লে হ'ব চাই লও হা নাম্বাৰ 1 ত যদি আমি ক্লিক কৰো তেতিয়া হলে দেখিবলৈ পাইছা গ্ৰ্যান্ড টোটালটো আমাৰ দেখাব যে গুটে মাহটো মিলি টোটাল প্ৰেজেন্ট কিমান আছিল গুটেখিনি দেখাব সেপাৰেটলি আৰু নাম্বাৰ 2 যদি আমি ক্লিক কৰো তেতিয়া হলে প্ৰত্যেকটো ষ্টুডেন্টৰ এগেইনষ্টত টোটাল কিমান ডেজ প্ৰেজেন্ট আছিল আৰু গ্ৰ্যান্ড টোটালটো একেলগে এনেকে সেপাৰেটলি দেখাব টেবুলটো নেদেখায় আৰু নাম্বাৰ 3 টোত আমাৰ টেবুলৰ সৈতে সাব টোটাল খিনি গুটেখিনি আহিব তেনেকে সেম শীট 3 ত মই যেটো সেলস ৰেকৰ্ডছৰ যেটো টেবুল বনাইছিলো তাতে নাম্বাৰ 1 ত কি আহিব গ্ৰ্যান্ড টোটালটো আহিব আৰু নাম্বাৰ 2 বাটনটো ক্লিক কৰিলে আমাৰ কি হ'ব মান্থ ওয়াইজ যেটো আমি কৰিছিলো সাব টোটাল সো মান্থ ওয়াইজ আমাৰ সেলস খিনি আহিব আৰু গ্ৰ্যান্ড টোটালটো দেখাব আৰু নাম্বাৰ 3 টো বাটনটো যদি ক্লিক কৰো তেতিয়া হলে গুটে টেবুলটোত সাব টোটাল যে কৰিছিলো সেই গুটে টেবুলৰ সৈতে সাব টোটাল খিনি দেখুৱাব সো আশা কৰিছো গুটেখিনি কনসেপ্ট ক্লিয়াৰ হৈছে যদি কিবা ডাউট আছে তেতিয়ালে কমেন্ট সেকশনত জনাবা ভিডিওটো কেনেকুৱা পাইছা সেই বিষয়েও জনাবা কমেন্টত তেতিয়া মই ভাল পাম আৰু ভিডিওটো যদি ভাল পোৱা লাইক কৰিবা শেয়াৰ কৰিবা আৰু চেনেলত যদি নতুন আছা চেনেলটো সাবস্ক্ৰাইব কৰি থবা এনেকুৱা ধৰণৰ ভিডিওবোৰ আৰু পাবলৈ আজি ভিডিওটো ইয়াতে শেষ কৰিছো থ্যাংক ইউ